মোদী 3.0 আজি মোদী মন্ত্রীসভার শপথ গ্রহণ অনুষ্ঠান রিমোটৰ আটাইতকৈ ডাঙৰ চৰ্চাটোৱে হৈছে যে কোনে কোনে মন্ত্ৰিত্ব পাব নমস্কাৰ আৰু স্বাগতম জনাইছো এই মুহূৰ্তত ষ্টুডিঅ'ৰ পৰা গীতা শৰ্মা প্ৰথমে আপোনালোকৰ বাবে এই বিশেষ খবৰটো লৈ আহিছো কিয়া হৈছে যে আজি যেহেতু মোদী মন্ত্ৰীসভাৰ শপত গ্ৰহণ অনুষ্ঠান 11:30 বজাৰ পৰা এখন বৈঠক হৈছে সেই বৈঠকখনৰ ওপৰতে আসলতে সকলোৰে দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে কিয়নো সেইখন বৈঠকত যিসকলে আমন্ত্ৰণ লাভ কৰিছে সেই সকলে মন্ত্ৰিত্ব পাব বুলি কোৱা হৈছে প্ৰধানমন্ত্ৰীৰ লগতে প্ৰায় 35 গৰাকী মন্ত্ৰী আজি শপত লোৱাৰ কথা ইতিমধ্যে শপত গ্ৰহণৰ পূৰ্বে সম্ভাব্য মন্ত্ৰীৰ হৈতে আলোচনাত মিলিত হৈছে নৰেন্দ্ৰ মোদী সাহমেল আয়োজন কৰা হৈছে আৰু এই বৈঠকতে কিছু দৃশ্যাংশ আমি দেখিছো আৰু এই বৈঠকতে NDAৰ সহযোগী দল উপস্থিত আছে প্ৰধানমন্ত্ৰীৰ আবাসত সাহমেলৰ বাবে নিমন্ত্ৰণ জনাইছে কেইবা গৰাকীও নৱ নিৰ্বাচিত সাংসদক আৰু নৰেন্দ্ৰ মোদীৰ নিমন্ত্ৰণ অনুসৰি সাহমেলত উপস্থিত হৈছে অসমৰ বিজেপিৰ সাংসদ সৰ্বানন্দ সোণোৱাল নীতিন গাডকাৰী আছে ৰাজনাথ সিং আছে অমিত শ্বাহ আছে সৰ্বানন্দ সোণোৱালৰ উপৰিও বিপ্লৱ কুমাৰ দেৱ আছে উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰহ্লাদ যোশী চিৰাগ পাছৱান জিতেন ৰাম মাঝিকে ধৰি কেইবাগৰাকীও সাংসদক নিমন্ত্ৰণ দিয়া হৈছে এই সাহমেললৈ ইতিমধ্যে প্ৰধানমন্ত্ৰীৰ আৱাসত উপস্থিত হৈছে অমিত শ্বাহ জে পি নাড্ডা বি এল সন্তোষ লগতে পংকজ চৌধুৰী শিৱৰাজ সিং চৌহান অন্নপূৰ্ণা দেৱী অৰ্জুন ৰাম মেঘৱাল ইফালে জ্যোতিৰাদিত্য সিন্ধিয়া মনোহৰ লাল খট্টাৰ আছে ৰক্ষা খাদছে লগতে নিত্যানন্দ ৰায় হৰ্ষ মালহোত্ৰা ভাগীৰথ চৌধুৰী জে ডি এছ নেতা এইচ ডি কুমাৰস্বামী কিৰণ ৰিজিজু জিতেন প্ৰসাদ ৰৱনীত সিং বিট্টু আৰু এইখন যি সাহমেল ইয়াতেই কিন্তু স্পষ্ট হ'ব যে কোন কোন অন্তৰ্ভুক্ত হ'ব মোদীৰ নতুন মন্ত্ৰীসভাত সূত্ৰৰ তথ্য অনুযায়ী এন চি পি আৰু একনাথ শিণ্ডেৰ শিৱসেনাই পাব এটাকৈ মন্ত্ৰী পদ টি ডি পিয়ে এটা কেন্দ্ৰীয় মন্ত্ৰিত্ব আৰু এটা এম অ' এছ বিজেপিৰ সিদ্ধান্তত ইতিমধ্যে সমৰ্থন জনাইছে টি ডি পিৰ এগৰাকী কেবিনেট মন্ত্ৰী থাকিব এটা এম অ' এছ থাকিব অৰ্থাৎ এটা এম অ' এছ পদ মানে মিনিষ্টাৰ অফ ষ্টেট পদ কোনো এগৰাকী টি ডি পি সাংসদক দিয়া হ'ব ইফালে অন্ধ্ৰপ্ৰদেশৰ উন্নয়নৰ বাবে কেন্দ্ৰৰ সৈতে একেলগে থাকিব বিচাৰিছে এন চন্দ্ৰবাবু নাইডু নেতৃত্বাধীন টি ডি পিয়ে 16খন আসন টি ডি পিৰ সহযোগী দল এন ডি এ অৰ্থাৎ বিজেপিৰ আৰু আনহাতে এতিয়া আন এক কিংমেকাৰ হৈ পৰা নীতিশ কুমাৰৰ ওপৰতো দৃষ্টি নিবদ্ধ আছে নীতিশ কুমাৰৰ দলৰ এগৰাকী সাংসদ লালন সিং তেওঁ হয়তো মন্ত্ৰিত্ব পাব পাৰে এই মুহূৰ্তত যি বাহনৰ অহা যোৱা এইবোৰ আমি দেখুৱাইছো দৃশ্য নেতাসকল গৈছে প্ৰধানমন্ত্ৰীৰ সৈতে একেলগে চাহ খাইছে আৰু লগতে আলোচনা ২৯৩খন আসন এন ডি এ ইয়াৰে ভিতৰত আমি যদি কম আসন থকা আমি এন চি পিৰ কথা কম এখন আসন আছে এ ডি এছৰ এখন আসন আছে বা অগপৰ এখন আছে আসন এ চি এমৰ এখন আসন আছে এই ধৰণৰ কথা বতৰাখিনি বিজেপিৰ 240 আৰু ইফালে শিৱসেনাৰ হাতত আছে 7খন আসন ৰামবিলাস জি আৰ এল ডি এই দলটোৰ চিৰাগ পাছৱানৰ হাতত আছে অৰ্থাৎ 5গৰাকী সাংসদ এছ কে এম ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ এগৰাকী আছে এ চি এমৰ এগৰাকী আছে জিতেন ৰাম মাঝি এই ধৰণে বা এল জে পিৰ কথা ইতিমধ্যে ক'লোৱে টি ডি পি জে ডি ইউৰ ক্ৰমে 16 আৰু 12 আৰু এই আটাইবোৰ দল মিলি আটাইতকৈ বেছি আসন 240 বিজেপিৰ আৰু এই মুহূৰ্তত এই গোটেই বৈঠকখন সন্দৰ্ভত আৰু অধিক কথা জানিম আৰু পৰ্টফলিঅ' কেনেকৈ বিতৰণ কৰা হ'ব কাক কি দপ্তৰ দিয়া হ'ব এই গোটেইখিনি কথা সবিস্তাৰে জানিম আমি সন্দীপ পাণ্ডে আমাৰ জ্যেষ্ঠ সাংবাদিকৰ সৈতে দিল্লীৰ পৰা পোনপটীয়াকৈ সংযুক্ত হৈছে সন্দীপ পেলে তো আপছে জানা চাহেগে অভি কি যো বৈঠক চল ৰহী হ্যা উসমে জিন জিনকো নিমন্ত্ৰণ দিয়া গয়া হে তো এসেই বোলা যা ৰহা হে কি উনকো পোর্টফোলিও মিল সকতা হে তো কিসকো ক্যা পোর্টফোলিও মিলেগা ক্যা কহা যা সকতা হে ইস বক্ত बिल्कुल देखिए मोदी थ्री के मंत्रिमंडल को लेकर मंथन जारी है। प्रधानमंत्री आवास पर जो सांसद निर्वाचित हुए हैं उनको बुलाया गया है और संभावना जताई जा रही है जो पीएम आवास से जिनको बुलावा आ रहा है और जो लोग पहुंच रहे हैं उनको मंत्रिमंडल में शामिल किया जाएगा। अगर असम की बात करें तो पूर्वोत्तर वैसे भी प्रधानमंत्री मोदी के अहम मुद्दों में है, अहम एजेंडे में है, क्योंकि पूर्वोत्तर के विकास के लेकर प्रधानमंत्री लगातार जोर देते हैं। और इस बार सर्वदा सोनेलाल को जो है अभी पीएम
हम आवास पहुंचे हैं। इसके अलावा करीब 20 से 22 सांसद जो नए निर्वाचित हुए हैं उनको बुलाया गया। इसमें कई ऐसे चेहरे हैं जो पुराने हैं, पिछली बार भी उनको मंत्रिमंडल में शामिल किया गया है। अगर बात करें पोर्टफोलियो की तो इसमें जो अहम विभाग हैं, खासकर रक्षा मंत्रालय, गृह मंत्रालय और वित्त मंत्रालय और विदेश मंत्रालय, ये बीजेपी अपने पास ही रखेगी। इसके अलावा घटक दलों को अन्य भी अहम मंत्रालय दिए जाएंगे, लेकिन जो सुरक्षा समिति से जुड़े मंत्रालय हैं वो बीजेपी अपने पास रखेगी। और खासकर जो बड़े मंत्रालय हैं जिसके जरिए एनडीए सरकार विकास की छवि अपनी देश में मजबूत करेगी, वो भी मोदी सरकार अपने पास रखेगी। लेकिन इसके अलावा जो प्रमुख घटक दल हैं उनको भी अहम विभाग दिए जाएंगे। जैसे जाहिर सी बात है क्योंकि जेडीयू और टीडीपी के पास काफी एक मोटा संख्या है सांसदों का, उनको जो बीजेपी को समर्थन उसी पर निर्भर है, ऐसा कुछ चर्चा एक तरफ है। और दूसरी तरफ अगर हम उत्तर पूर्व की बात करें तो आपने जैसे बताया कि सर्बानंद सोनोवाल भूतपूर्व मुख्यमंत्री असम के, तो उनको पिछले बार मोदी 2.0 में उनको शिपिंग मंत्रालय या फिर आयुष का डिपार्टमेंट उनको सौंपा गया था, तो इसी बार वैसे ही मंत्रालय दिया जाएगा या फिर क्या बोला जा सकता है, उनको कौन सी अहम दफ्तर दी जा सकती है? या फिर अगर हम बिप्लव कुमार देव की बात करें या फिर किरण रिजिजू की भी अगर हम बात करें तो संदीप? बिल्कुल, देखिए ये दोनों मंत्री ऐसे हैं जो पूर्वोत्तर के बड़े चेहरा हैं और इनको अहम मंत्रालय अवश्य दिया जाएगा, क्यों? प्रधानमंत्री नरेंद्र मोदी के फोकस में जो है पूर्वोत्तर बेहद महत्वपूर्ण है, इसलिए पूर्वोत्तर का उन्होंने अपने कार्यकाल के दौरान पूर्वोत्तर का अलग से मंत्रालय गठन किया था और पूर्वोत्तर को लेकर प्रधानमंत्री खास फोकस है। इसलिए जो पूर्वोत्तर के प्रमुख चेहरे हैं उनको फिर से मोदी 3 सरकार में अहम मंत्रालय दिए जाएंगे। इसके अलावा अभी मंत्रिमंडल में जो संभावित नाम है उन पर मंथन चल रहा है, इनको कौन सा पोर्टफोलियो दिया जाएगा ये अगले कुछ ही घंटों में पता चल जाएगा, क्यों? शाम तक शपथ ग्रहण समारोह है, शपथ के बाद धीरे धीरे तस्वीरें जो है सामने आ जाएगी, चीजें स्पष्ट होने लगेगी। शाम 7:15 करीब राष्ट्रपति भवन में शपथ समारोह है जिसमें आम से लेकर खास लोग तक इसका हिस्सा बनेंगे। अगर आम लोगों की बात करें तो इसमें सेंट्रल विस्टा में काम करने वाले मजदूर हैं वो भी शपथ समारोह में जाएंगे। इसके अलावा जो उत्तराखंड में टनल हादसे में जिन लोगों ने जान बचाई थी, रेड माइनर्स, उनको भी शपथ समारोह में आमंत्रित किया गया है। इसके अलावा समाज सेवा से जुड़े लोगों को भी शपथ समारोह में आमंत्रित किया गया है। अलग खास लोगों की बात करें तो 7 राष्ट्राध्यक्षों को इस शपथ समारोह में बुलाया गया है, जिसमें भारत का जो अहम मुद्दा रहता है, एजेंडा रहता है कि पड़ोसी प्रथम की नीति अपनाई गई है। इसमें मालदीव के राष्ट्रपति आ चुके हैं और बांग्लादेश की प्रधानमंत्री आ चुकी, मॉरिशस की प्रधानमंत्री आ चुकी, नेपाल के भी प्रधानमंत्री जो है इस शपथ समारोह में शामिल होंगे। ऐसे भव्य समारोह बनाने की तैयारी है। शाम 7:15 में राष्ट्रपति भवन में ये कार्यक्रम होगा, इसको लेकर तैयारियां लगभग पूरा कर ली गई हैं। नई दिल्ली को नो फ्लाइंग जोन घोषित कर दिया गया, यानी कि कोई भी ड्रोन एक्टिविटी या कोई भी एक्टिविटी आसमान में नहीं हो सकती है, जमीन से लेकर आसमान तक सुरक्षा की अभेद्य व्यवस्था की गई है। संदीप, अगर आपने पूरा यह टोल्डस कितना कितना भव्य होने वाला है या फिर ये शपथ ग्रहण समारोह कैसा होने वाला है, किन किन को आमंत्रण किया गया है, या फिर अगर हम अगर इस बैठक जो अभी चल रही है उस बैठक के बारे में बात करें तो आज इसी पर सारा मुद्दा, आज इसी पर ही या फिर जो भी जेडीयू बार्गेन करने वाली है या फिर जेडीयू को भी चाहिए, टीडीपी को भी चाहिए जो अहम दफ्तर है, तो सारा इसी बैठक पर सारा डिस्कस होगा या फिर ये बैठक कितनी देर चलने वाली है और फिर इसके बाद भी और कुछ हो सकता है बैठक? नहीं, देखिए जो घटक दल हैं उनके साथ लगभग बातचीत साफ हो चुकी है। इसके बाद बीजेपी को अपने सांसदों को कौन सा मंत्रिमंडल देना है, कौन से चेहरों को शामिल किया जाना है, कैसे सामाजिक और जातीय समीकरण बिठाना है, इस पर मंथन चल रहा है। जो घटक दल हैं उनके साथ फार्मूला तैयार हो चुका है लगभग, उसमें कुछ भी संदेह नहीं। और प्रधानमंत्री ने जब सेंट्रल हॉल विस्टा में जो अपना स्पीच दिया था उसमें साफ कहा था कि वो सभी से समन्वय बनाकर जो है सरकार चलाएंगे, यानी कि सभी को भागीदारी को लेकर आश्वस्त किया था। इसके अलावा ये जो अभी मंत्रिमंडल का शपथ समारोह होगा ये बिल्कुल फुल फाइनल नहीं होगा, इसके बाद भी गुंजाइशें रहेंगी, विस्तार उसका किया जाएगा। फिलहाल अभी सरकार बनाने पे फोकस किया जा रहा है, प्रमुख भागीदारी भी तय कर दी जाएगी, लेकिन अगर कहीं पे भी कोई गुंजाइश रहेगी और जो घटक दल हैं उनको लेकर कोई समस्या होगी इसका निस्तारण बाद को भी किया जा सकता है। तो इसमें घटक दलों को लेकर कोई असमंजस है या उनके मंत्रिमंडल को लेकर ऐसी कोई भी बात सामने नहीं आई, ना ही जेडीयू की तरफ से ना ही टीडीपी की तरफ से, क्यों? कोई भी घटक दल के नेता
गुप्ता ने अभी किसी तरीके से आपत्ति नहीं दर्ज कराई। इसके मतलब जो भी मंथन चल रहा है वो सब स्मूथ तरीके से चल रहा है, और जो इस समय जो मंथन चल रहा है वो पूरी तरीके से बीजेपी के जो चेहरे होंगे मंत्रिमंडल में उनको लेकर मंथन चल रहा है कि बीजेपी के जो सांसद जीत के आए उसमें किसको मंत्रिमंडल में शामिल किया जाए, इसको लेकर प्रधानमंत्री मोदी के आवास पे लगातार नेताओं का आना जाना जारी है। वहीं जो घटक दल थे उनके नेताओं से लगभग मुलाकात हो चुकी है प्रधानमंत्री की। जी धन्यवाद संदीप हमें ये सारी जानकारी देने के लिए। और हम सतीर्थ संदीपे इतिम्य जाना कि प्रधानमंत्री बसगृह एजन पद आनगी मुख देखा गई है एजर पद आनगी सांसदक देखा गई है। मूलत कथे ये मुहूर्त टिडिपि जे डि कथा जदि चर्चा खूब थका दो विषय किधरण मंत्री विचार कि आसन विचार कि सतीर्थ जाना मते दिल्लीर कसंतुष्टिर कथा ना समिल मिले आसलते आग बढ़ार कथा कैसे एन डी एर बैठकों प्रधानमंत्री इंगित সকলোরে হয়তো একলগে আগবার কথা কিনি কৈছিল। আর আমার সতীর্থ জনার ধরণী ইয়াত আসলতে উত্তর পূর্বাঞ্চলের ফলেরপরা মন্ত্রী পদ গুরুত্বপূর্ণ মন্ত্রিত্ব দিয়া হব পারে বলে আশা করা হয়েছে, সম্ভাবনীয়তা সেয়াই বা আর এটার যখন এই বৈঠক হয়তো আর কিছু দীঘলিয়া হব পারে, কিন্তু ইয়াতে রূপরেখা তৈরি করা হব যে কাকি দপ্তর বিতরণ করা হব, কি ধরনের পোর্টফোলিও বিতরণ করা হব, আর আগন্তুক সময়সাত লাহে লাহে ছবিব স্পষ্ট হব। কিন্তু খুব গুরুত্ব আলোচনা গুরুত্বপূর্ণ আলাপ আলোচনা এই মুহূর্তে প্রধানমন্ত্রীর বাসগৃহের এই বৈঠক হয়েছে। ইফালে ইতিহাস রচনা করে একেরাহে তৃতীয়বার প্রধানমন্ত্রী রূপে শপথ লবলে সাজু হয়েছে নরেন্দ্র মোদী। আর আজি সন্ধ্যা 7:15 রাষ্ট্রপতি ভবন নরেন্দ্র মোদিয়ে লব শপথ প্রধানমন্ত্রী রূপে তৃতীয়বার পদ আর গোপনীয়তার শপথ। প্রধানমন্ত্রী শপথ বাক্য পাঠ করাব রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে। তৃতীয়বার প্রধানমন্ত্রী রূপে শপথ গ্রহণের পূর্বে আজি পুয়ায় রাজঘাটত উপস্থিত হয় নরেন্দ্র মোদী। রাজঘাটত উপস্থিত হয়ে জাতির পিতা মহাত্মা গান্ধীক শ্রদ্ধাঞ্জলি জানালে নরেন্দ্র মোদিয়ে। ইয়ার পিছতে সদৈব অটলত প্রয়াত প্রাক্তন মন্ত্রী প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর সমাধি তাত শ্রদ্ধা নিবেদন করে, আর তারপরে মহাত্মা গান্ধী আর অটল বিহারী বাজপেয়ীর শ্রদ্ধাঞ্জলি জানার পিছতে যুদ্ধ স্মারকত উপস্থিত হয়ে বীর শহীদর যে প্রাণাহুতি বীর শহীদর ত্যাগক বলিদানক কুঁয়রে শ্রদ্ধাঞ্জলি জ্ঞাপন করলে নরেন্দ্র মোদিয়ে। আর নরেন্দ্র মোদী রাজনাথ সিংহর যুদ্ধ স্মারকত উপস্থিত আসিল CDSর জেনারেল অনিল চৌহান, সেনা প্রধান জেনারেল মনোজ পান্ডে, ভারতীয় নৌসেনা মুরব্বী এডমিরাল দীনেশ ত্রিপাঠি আর VCAS এর ভাইস মার্শাল অমরপ্রীত সিং। আর ইফালে জওয়াহরলাল নেহরুর পিছত কিন্তু এয়া ইতিহাস যে ক্রমাগত তৃতীয়বারের বাবে প্রধানমন্ত্রী হিসাবে শপথ গ্রহণ করে আজি ইতিহাস রচনা করব নরেন্দ্র মোদিয়ে। আর নরেন্দ্র মোদী তথা এন ডি এ সরকারের এই শপথ গ্রহণ অনুষ্ঠান আজি সন্ধ্যা 7:15 শপথ গ্রহণ অনুষ্ঠান, এই অনুষ্ঠানের সজাই পড়াই তোলা হয়েছে রাষ্ট্রপতি ভবন। আমি সেইখিন দৃশ্য আপনার দেখাইছো। আর রাষ্ট্রপতি ভবন চারিওফালের খুব ধুনিয়াক সজাই পড়াই তোলা হয়েছে, আর সমান্তরালক বিশেষ কিছু পথ নির্দেশনা যেহেতু এয়া আমি দেখাইছো এয়া পতাকা বিজেপির দলীয় পতাকা। আর আনহাতে সাবলে গেলে যি ধরনের দিল্লিত খুব কাঢ়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে, বিশেষ বিশেষ স্থান সমূহ নো ড্রোন ফ্লাই জোন এনেকা কিছু ব্যবস্থা করা হয়েছে বা বিশেষ কিছু নীতি নির্দেশনা জারি করা হয়েছে। মূল কথাখিনিয়ে হয়েছে যে সুরক্ষা কটকটিয়া ব্যবস্থা। আর এটা আমি তিনটা দৃশ্য আপনার দেখাইছো, তিনখন ছবি, তিনটা ভিডিও, তিনটা ভিডিও, এটা 26 মে 2014 ভিডিও, এটা 30 মে 2019 ভিডিও, আর এটা 2024 সেইদিনার দুদিন পূর্বের এন ডি এর বৈঠকখনের এক দৃশ্যাংশ। আর আজি এই দৃশ্যাংশ এই শপথ গ্রহণের দৃশ্যাংশলৈ পরিণত হব। 26 মেত পোন প্রথমবারের বাবে বিজেপি সরকারলৈ আহিছিল, কংগ্রেসের শাসনভার উফরাই বিজেপিয়ে সরকার গঠন করেছিল, আর ক্রমাগত তৃতীয়বারের বাবে আজি 9 জুনের দিনট প্রধানমন্ত্রী হিসাবে শপথ লব সাজু হয়েছে নরেন্দ্র মোদী। 26 মে 2014 শপথ বাক্য পাঠ করাইছে হ্যা প্রণব মুখার্জিয়ে, তারপর 30 মে 2019 দ্বিতীয়বারের বাবে অধিক শক্তিশালী রূপত অবতীর্ণ হয়ে ভারতীয় জনতা পার্টিয়ে সরকার গঠন করেছিল, সেয়া 30 মের দিনটর আমি দৃশ্য দেখাইছো। আর ইফালে আজির দিনটর যে দৃশ্য হব সেয়া সন্ধ্যা 7:15 শপথ গ্রহণ। Thank you.
नहीं, मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा। मैं संघ के प्रधानमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा। মাইথান স্টিল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে Strong money. Might and steel. He bojarar porai ei hokol luke dekhor logote ahobor bibhinno prantot oti kom mulyot bikri kori ahise ei prohadhan homo. Bishekhoi sabun aru ek prokaror chemical miholi kori prostut kora ei nokol shampoo bibhinno branded company'r botolot bhorai bojarot bikri kori ahise ekangkho dusto chokroi. Zakirudor ekhon dukanot কম মূল্যত সামগ্ৰীসমূহ বিক্ৰী কৰিবলৈ অহাৰ সময়তে সন্দেহ হোৱাত ব্যক্তিজনক সুধপুচ কৰে আৰু তেতিয়াই ওলাই পৰে উৰহি গছৰ কুৰ আই কলে যে আমাৰ তাত শ্যাম্পু আছে লব নেকি এনেকুৱা 50% শ্যাম্পুৰ দাম দি আছে কেনেকৈ পিছত মই মানুহজনক সুধিলোঁ আপুনি ইমান কম দামত মালটো কেনেকৈ দি আছে তেখেতে ক'লে যে মই ট্ৰান্সপৰ্টত কাম কৰোঁ মোৰ ঘৰত অলপ অসুবিধা হৈছে মই মালখিনি বিক্ৰী কৰি মানে সোনকালে ঘৰত যাব লাগে এতিয়া মোৰ পইচাৰ বহুত অভাৱ আপুনি দাদা অলপ মালটো ৰাখি দিয়ক তাৰপৰা মই মালখিনি ভালকৈ চালোঁ তাত দেখা পালোঁ যে বহুত মাল শ্বৰ্ট এক্সপিৰি আছে কিছুমান মালত মানে ডেট উকলি গ'ল পৰৱৰ্তী সময়ত জাকিৰুত আৰক্ষীক সমজাই দিয়ে এই লোকজনক এতিয়া প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যত নকল সামগ্ৰীৰ ৰমৰমীয়া ব্যৱসায় চলাই অহা এনে দুষ্ট চক্ৰক নিয়ন্ত্ৰণ কৰিব কোনে জাগৃতৰ পৰা অজয় পালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আন ৰাজ্যত এক্সপ্ৰেছৱে অসমত কিলাৰ হাইৱে 10 বছৰে নিৰ্মাণ চলি থকা ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাণ হেৰুৱাইছে শিশুৰ লগতে কেইবাজনো লোকে এনএইচআইডিচিএলৰ চৰম গাফিলতিৰ বাবে বৃহস্পতিবাৰে কৰুণ মৃত্যুক সাৱটিব লগা হ'ল আঢ়ৈ বছৰীয়া শিশুটিয়ে টিয়কৰ জগদুৱাৰত ৰাষ্ট্ৰীয় ঘাইপথৰ মাজতে খান্দি থোৱা নলাত পৰি মৃত্যু হৈছিল শিশুটিৰ পাঁচ বছৰ পূৰ্বে খন্দা হৈছিল এই গাঁতটো হয় পাঁচ বছৰ পূৰ্বে খন্দা এই গাঁতটোৱে মৰণৰ কাৰণ হ'ল এটি দেৱ শিশুৰ আজি দুবছৰ তিনি বছৰ এইফালে জেৰা যে ভাঙি গুচি যায় সেইটো কাৰণে এইবোৰ অতলাই বনাইছোঁ দহ বছৰে মৰণত শৰণ দি এই পথটোৰে অহা যোৱা কৰি প্ৰাণ দিবলগীয়া হৈছে আন বহুজনে চলিত বৰ্ষৰ ওঠৰ মে'ত টিয়কৰ জগদুৱাৰ নৈৰ দলঙত পৰি মৃত্যু হৈছিল এগৰাকী ভূতত্ত্ববিদৰ ১৮ অক্টোবৰত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে
স্কুললৈ যাওঁতে করুণ মৃত্যুক সাবটিব লগা হৈছিল এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীয়ে। ইমানৰ পিছতো গা লৰা নাই বারে বারে টোল কর বঢ়োৱা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। মৃত্যুৰ ফান পাতিছে নেকি? প্ৰত্যেকটো দিনাই আপোনাৰ এক্সিডেণ্ট এক্সিডেণ্ট। যদি ৰ'দ দিয়ে আপোনাৰ ধূলি থাকিব নোৱাৰে, মানুহ বাইক লৈ অহা যোৱা কৰিব নোৱাৰে, বৰষুণ দিলে পানী কোনখিনিত গাঁত আছে, কোনখিনিত খাল আছে একো ধৰিব নোৱাৰে, এনেকুৱা এটা পৰিস্থিতি কৰি আমাৰ তিয়কত এৰি দিছে। গতিকে বাৰম্বাৰ 4-5টা কোম্পানী হলোৱাৰ পিছতো যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজিলৈকে এইটো পদক্ষেপ লৈ কামখিনি আগবঢ়াই নিব পৰা নাই, গতিকে এতিয়া কি কৰিলে ভাল হয় সেইটো চৰকাৰে নিজ চকুৰে চাওক। হাজাৰ প্ৰতিবাদেও গা লৰাব পৰা নাই NHRDCLৰ। তদানীন্তন কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশনাকো কেৰে পৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। প্ৰশ্ন হয়, কাৰ সাহসত বলিয়ান হৈ এনে দুঃসাহস কৰিব পাৰিছে NHRDCLে? মুখ্যমন্ত্ৰীগৰাকীক দাবী জনাব বিচাৰিছোঁ, অতি সোনকালে নিজাববীয়াকৈ পুলিচ প্ৰশাসনে এই কোম্পানীটোৰ ওপৰত তদন্ত কৰিব লাগে। NHRDCLৰ যিগৰাকী জিএমে কোনো কাৰণত আমাৰ কমপ্লেইন হ'ব, আমি বিভিন্ন ধৰণৰ আমি তেওঁলোকক অভিযোগ দিয়াৰ পাছত তেওঁলোকে কেতিয়াও গুৰুত্ব দিয়া দেখা নাযায়। সেইগৰাকী জিএমকো তদন্তৰ আওতালৈ আনি শাস্তি প্ৰদান কৰিব লাগে। 10 বছৰে কুম চেলেকুৱাৰ গতিৰে নিৰ্মাণ কৰা ৰাষ্ট্ৰীয় ঘাইপথে জ্বলা গলা খুৱাইছে উজনি অসমৰ ৰাইজক। যিমানেই দিন উকলিছে সিমানেই ভোগ বাঢ়িছে ৰাইজৰ। 2.5 বছৰীয়া শিশুটিৰ মৃত্যুৰ পিছত শুকুৰবাৰে আমগুৰিত ধুনৰ আলি অৱৰোধ কৰি দল সংগঠনে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। 9 মাহে জোৰ কাম ততে পেলাই থোৱা শিৱা হাৰলালকা নামৰ প্ৰতিষ্ঠানটোক ব্লেক লিষ্টেড কৰাৰ দাবী প্ৰতিবাদকাৰীয়ে। দুঘণ্টীয়া এটা আমি পথ অৱৰোধ কাৰ্যসূচী হাতত লৈছোঁ আৰু এই কাৰ্যসূচী আমি চলাই যাম আৰু আগন্তুক নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা। সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত হ'বলগীয়া শপত গ্ৰহণ অনুষ্ঠানৰ বাবে দিল্লীত উপস্থিত হৈছে কেইবাখনো ৰাষ্ট্ৰৰ প্ৰধান। আজি দিল্লীত উপস্থিত হৈছে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজু, মৰিচাছৰ প্ৰধানমন্ত্ৰী প্ৰবীণ জুগনাথ, ইফালে ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টবগে। আৰু শপত গ্ৰহণ অনুষ্ঠানৰ বাবে শনিবাৰে দিল্লীত উপস্থিত হয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা। ইফালে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ভাৰতলৈ অহা বিদেশী ৰাষ্ট্ৰৰ নেতাক উষ্ম আদৰণি জনাইছে। নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালে, শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰণিল বিক্ৰমসিংহে, ইফালে ছিচিলিৰ উপ ৰাষ্ট্ৰপতি আহমদ আফিফো থাকিব উপস্থিত। আৰু এইধৰণে কেইবাখনো বিদেশী ৰাষ্ট্ৰৰ প্ৰধানেৰে আজি শপত গ্ৰহণ অনুষ্ঠান। আৰু নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানটি এতিয়া সৰ্বত্ৰে চৰ্চাৰ মধ্যমণি হৈ আছে। এতিয়া যিহেতু সন্ধিয়া আছে ৰাষ্ট্ৰপতি ভৱনত শপত গ্ৰহণ অনুষ্ঠান আৰু এই কাৰ্যসূচীৰ বাবে বহু ক্ষেত্ৰৰ বহু লোকক আমন্ত্ৰণ জনোৱা হৈছে। আনকি যিসকল নিৰ্মাণ কাৰ্যত নিয়োজিত হৈ থকা শ্ৰমিক তেওঁলোকৰ পৰা আৰম্ভ কৰি ৰেড হোল মাইনাৰ্ছ যিসকলে উত্তৰাখণ্ডত তেওঁলোকে চমক সৃষ্টি কৰিছিলে তেওঁলোকৰ পৰা আৰম্ভ কৰি আচলতে বহু ক্ষেত্ৰৰ বিভিন্নজন গণ্য মান্য ব্যক্তিক আমন্ত্ৰণ জনোৱা হৈছে। কিন্তু এই মুহূৰ্তত যি আপোনালোকক তথ্য দি আছোঁ সেয়া হৈছে যে দিল্লীত ইতিমধ্যে উপস্থিত হৈছে কেইবাখনো ৰাষ্ট্ৰৰ প্ৰধান আৰু কাৰণটোৱে হৈছে আজিৰ সন্ধিয়াৰ শপত গ্ৰহণ অনুষ্ঠান। আজি দিল্লীত উপস্থিত হৈছে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজু, মৰিচাছৰ প্ৰধানমন্ত্ৰী প্ৰবীণ জুগনাথ, ইফালে ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টবগে উপস্থিত হৈছে। আৰু শপত গ্ৰহণ অনুষ্ঠানৰ বাবে শনিবাৰে দিল্লীত উপস্থিত হয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা। নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ভাৰতলৈ অহা বিদেশী ৰাষ্ট্ৰৰ নেতাক উষ্ম আদৰণি জনোৱা হৈছে। অংশগ্ৰহণ কৰিব একেলগে নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহালে, ইফালে শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰণিল বিক্ৰমসিংহেও থাকিব উপস্থিত। আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত লোৱাৰ পূৰ্বে পুৰীৰ সাগৰ তীৰত জিলিকি উঠিল নৰেন্দ্ৰ মোদী। শিল্পী সুদৰ্শন পাটনায়কে, বলুকা শিল্পী, প্ৰখ্যাত বলুকা শিল্পী সুদৰ্শন পাটনায়কে এটা বিশেষ শিল্প এটা তৈয়াৰ কৰিছে সাগৰৰ পাৰত বালিৰে সৃষ্টি কৰিছে মোদী 3.2 চৰকাৰৰ প্ৰতিকৃতি।
আর বহুখিনি খবর লৈ আহি আছো, তা বিরতি লৈছো তার পূর্বে।